ইউরোকাপত সমাপ্তি ঘটিল ফ্রান্সৰ অভিযানৰ সেমিফাইনেলত স্পেইনৰ বিৰুদ্ধে পৰাস্ত হল ফ্রান্স 2-1 গলত পৰাস্ত হৈ প্ৰতিযোগিতাৰ পৰাই বাহিৰ হল এমবাপেৰ দল ফ্রান্স স্পেইনৰ 16 বৰ্ষীয় লামাইন ইয়ামালৰ চমক দেখিলে কালি বিশ্ববাসী বিশ্ব ক্রীড়াপ্রেমী বিশ্ব ফুটবল প্রেমী 16 বছৰীয়া লামাইন ইয়ামালৰ খেলেই যেন স্পেইনক এই অগ্ৰগতি দিলে এফালে কলো মুয়ানিয়ে খেলৰ 8 মিনিটতে অগ্ৰগতি দিছে ফ্রান্সক অৱশ্যে বেছি সময় নিতিকিল ফ্রান্সৰ আনন্দ 21 মিনিটত সমতা সূচক গোল দিবলৈ সক্ষম হল স্পেইনৰ লামাইন ইয়ামাল 25 মিনিটত দ্বিতীয়টো গোল দিলে স্পেইনৰ দানি আলমই আৰু সেমিফাইনেলটো নিষ্প্ৰভ দেখিবলৈ পোৱা গ'ল ফ্ৰান্সৰ তাৰকা কিলিয়ান এমবাপে কিলিয়ান এমবাপেক লৈ বহু আশা কৰিছিল ফ্ৰান্স বুলিয়ে নহয় আচলতে সমগ্ৰ বিশ্ববাসীয়ে আশা কৰিছিলে কাৰণ তেওঁৰ দুভৰিৰ যি যাদু সেই দুভৰিৰ যাদু চাবৰ বাবে এইবাৰ সকলো সাজু হৈ আছিল এমবাপেৰ খেলপথাৰত কি ধৰণৰ যাদু হয় ইউৰোকাপত কেনেধৰণে এমবাপে ফ্ৰান্সক অগ্ৰগতি দিয়ে বা কি ধৰণৰ বিশেষ গ'ল কৰিবলৈ সক্ষম হয় এমবাপে তাৰ বাবে সকলোৱে আশা কৰিছিল যদিও এইবাৰ কিন্তু সম্পূৰ্ণ নিষ্প্ৰভ দেখিবলৈ পোৱা গ'ল কিলিয়ান এমবাপে কেইবাটাও সুযোগ লাভ কৰাৰ পাছতো কিন্তু ইয়াৰ কাৰ্যকৰী কৰাত ব্যৰ্থ হ'ল ফ্ৰান্সৰ দলটো কেৱল এমবাপে বুলি নহয় সামগ্ৰিকভাৱে দলটো ব্যৰ্থ হ'ল আৰু সেই খেলৰ ফলাফলৰ ভিত্তিতে ইতিমধ্যে স্পেইনে প্ৰৱেশ কৰিবলৈ সক্ষম হ'ল ফাইনেলত আজি নিশা দ্বিতীয়খন ছেমিফাইনেল অনুষ্ঠিত হ'ব আৰু এই দ্বিতীয়খন ছেমিফাইনেলত মুখামুখি হ'ব ইংলেণ্ড আৰু নেডাৰলেণ্ডছ 15 জুলাইত অনুষ্ঠিত হ'ব বহু প্ৰতীক্ষিত ফাইনেল মেটচ ইউৰোকাপৰ গতিকে ইংলেণ্ড আৰু নেডাৰলেণ্ডছৰ কোনটো দলে স্পেইনৰ বিৰুদ্ধে ফাইনেলত যুঁজ দিব সেয়া আজি নিশা স্পষ্ট হ'ব